তোমালোকৰ মৰমৰ চেনেল মেথছ আচাব ইউটিউব চেনেলটো তোমালোকক স্বাগতম জনাইছোঁ মই ৰক্তিম আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ দশমমান শ্ৰেণীৰ বিজ্ঞানৰ যিটো পাঠ আছিলে পোহৰৰ পোহৰ প্ৰতিফলন আৰু প্ৰদৰ্শনৰ সেইটোৰ বিষয়ে ঠিক আছে ইতিমধ্যে আমি ইয়াৰে তিনিটা পাৰ্ট হৈ গ'ল তিনিটা ফাৰ্ষ্ট তিনিটা ক্লাছ ইতিমধ্যে হৈ গৈছে গতিকে তোমালোকে সেই তিনিটা ক্লাছৰ কি হয় ডেছক্ৰিপশ্যনৰ লিংক পাই যাবা বা আই বাটনত চালোঁ পঠাব পৰা তাৰ লিংক পাই যাবা গতিকে সেইকেইটা চাইহে এতিয়া ইয়ালৈ আহিবা আমি কি শিকি আছিলোঁ ইতিমধ্যে শিকি আছিলোঁ যে কি হয় যে আমি দাপোনৰ কথা শিকি আছিলোঁ আৰু দাপোনৰ আমি প্ৰব্লেম কিছুমান কৰি আছিলোঁ আজি আমি একদম আজি ক্লাছটোত প্ৰব্লেম আছে গতিকে সেই প্ৰব্লেমবিলাক কৰিবলৈ চাওঁ হাঁ ঠিক আছে ফাৰ্ষ্ট কুৱেশ্যনটো লৈ লৈছোঁ চোৱা আমি কুৱেশ্যনটো লৈ লৈছোঁ কুৱেশ্যনটো কৈছে পোন্ধৰ চেণ্টিমিটাৰ ফ'কাছ দৈঘ্যৰ অবতল দাপোন এখন সন্মুখত পঁচিছ চেণ্টিমিটাৰ দূৰত্বত চাৰি চেণ্টিমিটাৰ আগৰ লক্ষ্যবস্তুতা ৰখা হৈছে মানে কি বুজি পাইছা আমাৰ ফকাছ দৈজ্ঞটো দিয়া হৈ আছে ফ'কাছ দৈজ্ঞটো দিয়া হৈ আছে আমাক কিমান পোন্ধৰ চেণ্টিমিটাৰ আৰু কেনেকুৱা দাপোন অৱতল দাপোন বুলি কৈছে কিমান দূৰত ৰাখিছে পঁচিছ চেণ্টিমিটাৰ দূৰত আৰু কিমান চাৰি চেণ্টিমিটাৰ আকাৰৰ চাৰি চেণ্টিমিটাৰ আকাৰৰ মানে ওখ সি চাৰি চেণ্টিমিটাৰ ওখ যিটো মই বস্তু ৰাখিছোঁ সেই বস্তুটো চাৰি চেণ্টিমিটাৰ ওখ ঠিক আছে স্পষ্ট প্ৰতিবিম্ব পাবলৈ দাপোনখনৰ পৰা কিমান দূৰত পৰ্দা এখন ৰাখিব লাগিব পৰ্দা এখন ৰাখিব লাগিব মানে পৰ্দাত আমি কি ধৰি দেখা পাওঁ প্ৰতিবিম্ব দেখা পাওঁ একচুৱেলি ইয়াত সুধিছে যে কিমান দূৰত পৰ্দাখন মানে প্ৰতিবিম্বৰ তোক কিমান দূৰত কি হ'ব সৃষ্টি হ'ব প্ৰতিম্বটো কিমান দূৰত সৃষ্টি হ'ব সেই কথাটোৱে সুধিছে ঘূৰাই পকাই সুধিছে আমাক কথাটো যে প্ৰতিবিম্বটো পাবলৈ কিমান দূৰত পৰ্দা এখন ৰাখিব লাগিব আমি তাৰমানে ভি ভেলুটো উলিয়ালেই হ'ল ভিয়ে কি বুজাই প্ৰতিবিম্বৰ অৱস্থান বুজাই গোটেই প্ৰতিবিম্বৰ অৱস্থাত পাব উলিয়ালেই হ'ল প্ৰতিবিম্বৰ প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰা ঠিক আছে এইখিনিতে আৰু এটা মই কথা কৈ থৈছোঁ ইতিমধ্যে আমাক কি হয় ইয়াৰ বিষয়ে যিকেইটা চীনৰ নিয়ম আছিলে চিনৰ নিয়মৰো আমাৰ কি হৈ আছে মই এটা ভিডিঅ' বনোৱা হৈ আছিলে দাপোনৰ ক্ষেত্ৰত সেইটো পাই যাবা তোমালোকে আই বাটনত ক্লিক কৰিলে পাই যাবা গতিকে সেইটো চাই ল'বা সেইটো তোমালোকে চাই ল'বা ঠিক আছে ইয়াৰ মই কি কি তথ্যখিনি কি দিয়া হৈ আছে আমি চাওঁচোন বাৰু চোৱা চলিউচন কি দিয়া হৈ আছে মই যদিও এইখিনি কুৱেশ্যনটো চাই লিখি লৈছোঁ আকৌ এইখিনি মুচি পেলাই লিখিম কাৰণ কি এইখিনি জেগাত মোক কেতিয়াও নাপায় হ'ব চাই লওঁ ফ'কাছ দৈজ্ঞটো কিমান দিয়া হৈছে তাৰমানে এফ দিয়া হৈছে আছে কিমান পোন্ধৰ ছেণ্টিমিটাৰ কিন্তু পোন্ধৰ চেণ্টিমিটাৰ সৈতে প্লাছৰে হ'ব নে মাইনাছেৰে হ'ব আমি সেইটো কেনেকৈ গম পাম কিহৰ ওপৰত ডিপেণ্ড কৰিব দাপোনখনৰ ওপৰত অবতল ডাপোন বুলি ক'লে মনত ৰাখিব সদায় দাপোনখন এনেকৈ ভাজ হৈ থাকে উত্তল বুলি ক'লে উঠোঙা হৈ থাকে ন অবতল দাপোন বুলি ক'লে সদায় এনেকৈ থাকে তাৰমানে গতিকে এফ হওক আৰ হওক চববিলাক এইপিনে থাকিব মানে নিগেটিভত থাকিব গতিকে এফ আমাৰ যিটো ফ'কাছ যজ্ঞ হ'ব ফকাছ যজ্ঞটো নিগেটিভত থাকিব সদায় এইটো চাইডে থাকিলে আমি জানো নহয় এই মনতে এনেকৈ কৰিব দিছিলোঁ এইপিনে এক্স ডেছ এপিনে এক্স এপিনে ৱাই ডেছ চৰি ৱাই এপিনে ৱাই ডেছ এইখিনি পি টো থাকে মেৰুটো থাকে ঠিক আছে মনতে সেনেকৈ ৰাখিব দিছিলোঁ ঠিক আছে এফটো নিগেটিভত হ'ব আৰু সদায় যিখন আমি লক্ষ্যবস্তুটো ৰাখোঁ ন লক্ষ্য বস্তুটো সদায় আমাক কি হ'ব লক্ষ্য বস্তুৰ দূৰত্বটো দিয়া হৈছে পঁচিছ চেণ্টিমিটাৰ দূৰত্বৰ লক্ষ্যবস্তুটো ৰাখা হৈছে লক্ষ্যবস্তুৰ দূৰত্বটো সদায় আমাৰ নিগেটিভত থাকে গতিকে মাইনাছ টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ অ'কে তাৰপিছত কৈছে কিমান ওখত তাৰমানে আকাৰটো দিয়া হৈ আছে যিটো লক্ষ্যবস্তু দিয়া হৈছে কিবা আমাক হাইটটো দিয়া হৈ আছে তাৰমানে সিমান আকাৰৰ তাৰমানে এইটছটো দিয়া হৈ আছে আমাক কিমান ফ'ৰ চেণ্টিমিটাৰ অ'কে তাত কৈছে আমাৰ ভিটো কিমান দূৰত পাম আৰু ভিটো কিমান দূৰত পোৱাৰ লগে লগে কৈছে আমাক আকাৰো উলিয়াব দিছে নহয় তাৰমানে এইডছটো থাকিলে আমি এইডছ প্ৰাইমটো উলিয়াব লাগিব আকাৰ যিহেতু উলিয়াব দিছে যদি এইডছটো নাথাকিলেহেঁতেন তেতিয়াহ'লে আমি কি ওলাম কেৱল আমি তাৰ বিবৰ্ধনটো উলিয়াই থৈ দিলোঁহেঁতেন তাৰমানে এমৰ ভেলুটো উলিয়াই কিমান গুণ সৰু বা কিমান গুণ ডাঙৰ সেইটো ইতিমধ্যে ইয়াৰ আগত এটা আগৰ ক্লাছটোত সেনেকুৱা এটা অংক কৰা হৈ আছিলে গতিকে সেইখিনি চাবা ঠিক আছে এই গোটেইখিনি তথ্যটো মই লৈ লৈছোঁ আৰু এই তথ্যখিনি মোক কৈছোঁ মই এইখিনি মুচি দি পেলাই এইখিনি ইয়াত পাতি পেলাই আমি কৰিব চাম ঠিক আছে খিনি এনেকৈ পাতি ল'লোঁ গতিকে আমি যিহেতু দাপোনৰ অংগ কৰিবলৈ গৈ আছোঁ গতিকে আমি দাপোনৰ ফৰ্মুলা আমি জানো যে আমি কি জানো আমি জানো যে ওৱান বাই এফ ইকুৱেল ওৱান বাই ইউ প্লাছ ওৱান বাই ফি অ'কে এইটো দাপোনৰ ফৰ্মুলা হয়নে আমি ঠাই ঠাই ভেল্যুবিলাক পাতি যাম মান্থবিলাক তলে তলে পাতি যাম একৰ জেগাত একেই থাকক এফৰ মান্থটো কিমান আছে মাইনাছ ফিফটিন গতিকে মাইনাছ ফিফটিন ইকুৱেল ওৱানৰ জেগাত ওৱান ইউ ও ৱানটো কিমান আছে মাইনাছ টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ফাইভ প্লাছৰ জেগাত প্লাছ ভিমান আছে নাই ভিমান আছে জানো নাই গতিকে ভি কল হোৱাত হৈ আছে ন গতিকে ভি সেইটো নাই চাগে ভিয়ে পাতিছোঁ গতিকে মই কি কৰোঁ এই নাম্বাৰটোৱে নাম্বাৰটোক মাতি থাকিব ন ত' তালত কি কৰিছ আহি যা মোৰ ওচৰলৈ গতিকে গুচি আহিব সি ওৱান বাই এই মাইনাছডাল ইয়াত পাতে ইয়াত পাতে ইয়াত পাতে একেই কথা গতিকে মই ওপৰতে পাতিলোঁ এই মাইনাছডাল এপিনে আহিলে প্লাছত আহিব ওৱান বাই টুৱেণ্টি ফাইভ ওৱান বাই ফি অঁ ওৱান বাই ভিটো মই এইপিনে পাতিলোঁ একো নাই এইটো একেল সেইটো সমান সেইটো ইকল এইটো সমান মই ভিটো এপিনে পাতিলোঁ ঠিক আছে এইপিনে আমি কিহৰ ল'ব লাগে এইটো চাইডে কৰিছোঁ দিয়া অঁ ওৱান বাই ভিটো এইটো চাইডে পাতিলোঁ একো নাই মই জাষ্ট ফ্লিপ কৰি দিছোঁ বুলি ধৰা উল্টাই দিছোঁ ওৱান বাই ভিটো এইপিনে পাতিলোঁ এইখিনি শিপিনে নিম সিপিনে আমাক যোগ বিয়োগ কৰিব দিছে তাৰমানে ভগ্নাশৰ যুগ বিগত সদায় আমি কি ল'ব লাগে লখাগো ল'ব লাগে নহয় জানো লখাও কাৰ কাৰ ল'ম আমি ফিফটিন আৰু টুৱেণ্টি ফাইভৰ যদি মুখতে কৰিব পাৰা ভাল কথা আৰু যদি নোৱাৰা এনে কৰি চাব লাগিব ফাইভে কৰি লাগিব ওৱান ফাইভ থ্ৰী যা ফিফটিন আৰু ফাইভ ফাইভ যে টুৱেণ্টি ফাইভ আৰুতো নাযায় এহঁত দুটাক আৰু নাযায় গতিকে লখাগু ল'ব নহ'লে জানা যে মিনিমাম দুটাক যাবই লাগিব গতিকে লখাগুটো কিমান হ'বগৈ পাঁচ তিনি পোন্ধৰ পোন্ধৰ পাঁচ পঁয়সত্তৰ হ'ব তাৰমানে এলচিয়ামটো আমাৰ কিমান হ'লগৈ ছেভেণ্টি ফাইভ হ'ল গতিকে মই পঁচিছ আৰু পোন্ধৰ লখাওকৈ কি পাতিম ছেভেণ্টি ফাইভ মানে এনেকুৱা যে এহঁত দুটাৰ কি হৈ গ'ল তলৰ কেইটাৰ কি হ'ব পোন্ধৰ আৰু পঁচিছক মিটিং চিটিং পাতি কৰিলে আৰু যে ঠিক আছে মই ছেভেণ্টি ফাইভ হ'ম কিন্তু এই ওপৰৰ একটোৱে তাৰমানে এই পোন্ধৰটোক গালি পাৰি থাকিব তোৰ লগত একেটা আছিলোঁ ঢেঁতী মই তোৰ পোন্ধৰৰ লগত আছিলোঁ এতিয়া বাৰু পশুটোৰ লগত থাকিবগৈ লাগিব বোলে ৰ গালি পাৰি আছে নহয় সি চিন্তা নকৰিবি বোলে চিন্তা নকৰিবি ৰ মই তাক কাটি দিওঁ সি পোন্ধৰই ইয়াক কাটি দিব হ'ব কাটিব কিমান পোন্ধৰে পশুটোক কেঞ্চেল কৰিলে কিমান যায় তাৰমানে হৰণ কৰা কাটি তাৰমানে কি কৰা হৰণ কৰা পোন্ধৰ পশুটোক হৰণ কৰিলে আমি পাওঁ কিমান পাঁচবাৰ সেই পাচটো যে পালে সেই পাছটো একক দি দিব তাৰমানে তই ল শান্তিয়ে থাক আৰু দেই গতিকে সেই পাছটো ওৱানক দি দিলে কিমান আৰু কেনেকৈ দিব সেইটো পূৰণ হিচাপে ইয়াক ঘৰণ হিচাপে কাটিব আৰু সেই যিটো পাম সেইটো ওপৰতো পূৰণ হিচাপে দি দিব ঠিক আছে পাঁচ এগু কিমান হ'বগৈ পাঁচ কিন্তু তাৰ আগতে মাইনাছ আছে কেনে মাইনাছডাল হ'ব মাইনাছ চাব মাজত যি চিন আছে সেই চিনডাল হ'ব পঁচিছ পঁয়সত্তৰ কাটিলে কিমান তিনিবাৰ তিনি পোন্ধৰ গুণ সেই তিনিটো ওপৰত দি দিব তিনি এগুণ কিমান হ'বগৈ তিনি ঠিক আছে এতিয়া ওৱান বাই ফ্ৰী জেগাত ওৱান বাই ফ্ৰীয়ে থাকিম ওপৰত মই কি কৰোঁ যোগ বিক কৰিব পাৰিম এতিয়া ওপৰত তলৰটো এটা হৈ গ'ল যেতিয়া ওপৰত যোগ বিক কৰিব পাৰিম এটা মাইনাছ আছে আৰু প্লাছ আছে গতিকে প্লাছ মাইনাছ যদি বেলেগ বেলেগ চিন থাকে যোগ বিষ কৰিলে সদায় আমি কি কৰিব লাগিব বিয়োগ কৰিব লাগিব আৰু বিয়োগ কৰিলে কৰিব লাগিব কি ডাঙৰটো আগত কি চিন আছে আমি চাব লাগে দেই মাইনাছ কৰিব লাগে এতিয়া মাইনাছ কৰিলে কি হ'ব আমি ডাঙৰ ডকত যি চিন আছে পাতি লওঁ ডাঙৰ ডকত কি আছে মাইনাছ থাকে কেনে মাইনাছ পাঁচ আৰু তিনিৰ ভিতৰত ডাঙৰ পাছটো গতিকে মাইনাছ থাকে মাইনাছ ইয়াত হেৰি হিচাপে নাথাকিব চিনকেইটাক মনতে ভাবি ল'বা আৰু নাই বুলি পাঁচ আৰু তিনিৰ ভিতৰত কিমান ডাঙৰটো পাছ গতিকে মাইনাছ থাকে মাইনাছ ঠিক আছে পাছৰ পৰা তিনিগ'ল বিয় কৰিব যিহেতু লাগিব বেলেগ বেলেগ চিন থাকিলে পাছৰ পৰা তিনিগ'ল থাকিব কিমান দুই তো ঠিক বহুতটো কেঞ্চেলেশ্যন নোনা যায় আমাক লাগে ভি গতিকে মোৰ ব'থ চাইড কি কৰি দিওঁ লুটিয়াই দিওঁ হ'ব এপেনে সমান চিনেমা এটাই বাহাদুৰী কি হয় যে আমাক কি হয় এপিনে যিটো কওঁ সিপেনেও সেই একেটা কৰিলে সমান চিনা লেকেই থাকে দেই গতিকে মই এপিনে কি কৰিম এপেনেও লুটিয়াই দিওঁ সিপেনেও লুটিয়াই দিওঁ লুটিয়াই লৈ ভিটো ওপৰলৈ যাবগৈ একটো ক'লে আহিব তললৈ আহিব এইটো কয় ৰেচিপেল বুলি কয় ন আৰু সিপেনেও ৰেচিপ'কেল ন ছেভেণ্টি ফাইভটো ওপৰলৈ যাবগৈ মাইনাছ টুটো ক'লে আহিব তললৈ আহিব ভি ইকুৱেল মাইনাছ তিনি হৰ্ণ কৰিলে কি পাম দুই হৰ্ণ কৰা চত দুই তিনি গুণ ছয় ন এক সাত আছিলে এক গুচি গ'ল পোন্ধৰ হ'ল তিনি দুই সাত গুণ চৈধ্য এক গুচি গ'ল দশমিক দিয়া দহ হ'ল দুই পাঁচ গুণ দহ মানে দুই পোহৰটো ঘন কৰিছোঁ বিশ্বাস মই মুখতে কৰিছোঁ দুই তিনি গুণ ছয় হ'ল ন এক এটা গুচি গ'ল সেইটো পোন্ধৰ হ'ল বুলি ধৰিছোঁ দুই সাত গুণ চৈধ্য এক নামি সেইটো দশমিক দিলোঁ শূন্য দুই পাঁচ গুণ দহ হয়তো ঠিক আছে ইমান চেণ্টিমিটাৰ চবিলাক চেণ্টিমিটাৰ আছিলে যিহেতু এইটো কিহত থাকিব চেণ্টিমিটাৰ থাকিব ঠিক আছে গতিকে আমি ভি ভেলুটো পাই গ'লোঁ আৰু ভি ভেলুটো এতিয়া চোৱা এতিয়া তাৰমানে পৰ্দাখন ৰখাৰ প্ৰয়োজন কি হ'ব পৰ্দাখন পৰ্দাখন দাপোনখনৰ পৰা দাপোনখনৰ আৰু চোৱা নিগেটিভ থাকিলে দাপোনখনৰ সন্মুখত আৰু পজিটিভ থাকিলে দাপোনখনৰ পিছফালে হ'ল দাপোনখনৰ সন্মুখত সন্মুখত থাৰ্টি চেভেন পইণ্ট ফাইভ চেণ্টিমিটাৰ দূৰত্বত দূৰত্বত ৰখা হ'ব ৰখিব লাগিব ৰাখিব লাগিব ঠিক আছে গতিকে এতিয়া এইখিনি চোৱাচোন দাপোনখনৰ পজিশ্যন পোৱাৰ লগে লগে আমাৰ পাৰোঁ প্লাছ আৰু মাইনাছে আমাক কি বুজাই দিয়ে যে আমাক প্ৰতিবিম্বটোৰ প্ৰকৃতিটো কেনেকুৱা হ'ব প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব আমি লগতে গম পাই যাম ভিৰ ভেলু পোৱালৈকে প্ৰকৃতি প্ৰতিবিম্বৰ প্ৰতিবিম্বৰ প্ৰকৃতি আৰু আমি জানো দাপোনৰ ক্ষেত্ৰত সদায় কি হয় দাপোনৰ সন্মুখত থাকিলে নিগেটিভ থকা মানে দাপোনৰ সন্মুখত থকা ন এইখন দাপোন দাপোনখনৰ সন্মুখত থকা নিগেটিভ থকা মানে গতিকে ভিৰটো ক'ব আহি পিনে নিগেটিভত হ'ব আৰু নিগেটিভত থাকিলে সদায় সৎ প্ৰতিবিম্ব হয় গতিকে প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব সৎ আৰু সৎ হ'লে আৰু কি হ'ব ওলোটা হ'বই সৎ আৰু ওলোটা ঠিক আছে এইখিনিলৈকে আমাৰ হৈ গ'ল কিন্তু ইয়াৰ পিছত কি হৈছে আমাক আৰু এটা বস্তু দিছে আকাৰ উলিয়াব দিছে ন আমাক এইচটো দিয়া হৈ আছে এইটছ টেজটো উলিয়াবলৈ দিছে এইটছটো দিয়া হৈছে ফ'ৰ চেণ্টিমিটাৰ গতিকে সেইখিনি কৰোঁ এতিয়া চ' আকাৰ উলিয়াবলৈ সাধাৰণতে আমি কিহৰ বিবৰ্ধনৰ ফৰ্মুলা ব্যৱহাৰ কৰোঁ এম ইকুৱেল কি হয় এইটছ টেছ বাই এইটছ ইকুৱেল মাইনাছ ভি বাই ইউ গতিকে মই তাত এম উলিয়াব নালাগে এই ফৰ্মুলাটোপাই কৰোঁ মই এম ইউকুৱেল নিলিখোঁ এই ফৰ্মুলাটোৰ পৰাই কৰি দিওঁ ঠিক আছে গতিকে এইট ষ্টেজৰ ফৰ্মুলা মই নাজানো এইট ষ্টেজৰ ফৰ্ম মানটো নাই এইটছৰ মানটো আমাৰ আছিলে ফ'ৰ চেণ্টিমিটাৰ নহয় জানো মাইনাছৰ জেগাত মাইনাছ ভি ভেলু পালোগৈ আমাৰ কিমান মই ভি ভেলু এইটো পাতোঁ এইটো নাপাতোঁ কাৰণ কি ফ্ৰেকশ্যন থাকিলে আমাৰ কটাকাটি কৰিবলৈ সুবিধা হ'ব ছেভেণ্টি ফাইভ বাই মাইনাছ টু অ'কে ইউ ভেলু পাইছিলোঁ আমি কিমান মাইনাছ আমাৰ পঁচিছ চেণ্টিমিটাৰ আঁতৰত ৰখা হৈছিলে মাইনাছ টুৱেণ্টি ফাইভ হ'ব ঠিক আছে এই মাইনাচ এই মাইনে কেনচেলো কৰি দিব পাৰা তলে গৈ মাইনাছ কেনচেল কৰি থ'ব পাৰা এইট ষ্টেজ বাই কি থাকিলে ফ'ৰ এই দুইটো এক্সোৱেলি তলৰ গতিকে তললৈ গুচি আহিব ওপৰত চেভেণ্টি ফাইভ ত'ত টুৱেণ্টি ফাইভ ইন্টু মাইনাছ টু মই তললৈ গুচি আহিলোঁ আৰু তলৰ বস্তু ঠিক আছে পঁচিছে আমি পশুটোক কাটিলোঁ কিমান তিনিবাৰ গতিকে এইট ষ্টেজ বাই ফ'ৰ ফ'ৰটোক মই সিপিনে লৈ যাওঁ দিয়া এইট ষ্টেজটো ৰাখি দিওঁ কাৰণ কি মোক এইট ছেজটো লাগে ফ'ৰটো মানে কি হৈছে ডিভাইড সিপিনে গ'লে ইন্টু মানে ওপৰত বহিব থ্ৰী ইন টু ফ'ৰ ডিভাইড বাই মাইনাছ টু টু এটোক কাঢ়িলোঁ কিমান দুবাৰ গতিকে এইট ষ্টেজ গ'লে কি হয় মাইনাছডাল ইয়াত থকা ইয়াত থকা এই কথা মাইনাছ তিনি দুগুণ ছয় চেণ্টিমিটাৰ আৰু মাইনাছ কিয় ওলাইছে ওলোটা হোৱাৰ কাৰণে যিহেতু আমাৰ প্ৰতিবিম্বটো কি হ'ব ওলোটা হ'ব তাৰমানে ই যদি এনেকৈ থাকে ন লক্ষ্য বস্তু এনেকৈ থাকে সদ হ'লে সদায় ওলোটা হ'ব সেইটো কাৰণে গতিকে প্ৰতিবিম্বৰ আকাৰ কি হ'ব প্ৰতিবিম্বৰ আকাৰ ইয়াত মাইনাছ চিণ্ডেল আহিছে সেইটো কাৰণে দেই যাক দিশ বুজাবৰ কাৰণে গতিকে ছিক্স চেণ্টিমিটাৰ হ'ব আছিলে চাৰি চেণ্টিমিটাৰ হ'লকৈ ছিক্স চেণ্টিমিটাৰ গতিকে অভিয়াছলি ডাঙৰ হৈছে ন ঠিক আছে এতিয়া নেক্সট কুৱেশ্যন এটা চাওঁ কোৱা নেক্সট কুৱেশ্যনটো লৈ লৈছোঁ আমি এইটো এক্সাৰচাইজৰ চৈধ্য নম্বৰ কুৱেশ্যনটো কি আছে চোৱাচোন ত্ৰিছ চেণ্টিমিটাৰ ভাজাবাস্থ্যৰ ভাজবিয়াস্য মানে আমি গম পালোঁ ভাজবা খাদ্য মানে কি হৈছে আমাৰ আৰটো যিটো ভাজ বিয়া খাদ্য আছে আৰ দেই সেইটো এফ নহয় গতিকে আৰ থাকিলে আমি এফটো উলিয়াই ল'ব পাৰোঁ ঠিক আছে উলিয়াই ল'ম আৰু কেনেকুৱা দাপোন কৈছে উত্তল দাপোন গতিকে এইটো মনত ৰাখিবলৈকে দাপোনখন কেনেকুৱা উত্তল দাপোন গতিকে উত্তল দাপোন বুলি ক'লে মনত ৰাখিব দাপোনখন এনেকৈ থাকে উঠঙা ছাইডটো এইপিনে থাকে চৰি অঁ উঠোঙা ছাইডটো এইপিনে থাকিব তাৰমানে গতিকে এফ হওক বা আৰ হওক যিবিলাক হওক স্মল এফেই হওক স্মল আৰএ হওক চব সেইটো চাইডে থাকিব তাৰমানে চব পজিটিভ হ'ব ঠিক আছে তাৰপিছত সন্মুখত বিছ চেণ্টিমিটাৰ দূৰত্বত পাঁচ চেণ্টিমিটাৰ দৈৰ্ঘ বা উচ তাৰ যিটো আমি লক্ষ্যবস্তু ৰাখিছোঁ লক্ষ্যবস্তুৰ উচ্চতাটোও দিয়া হৈ আছে হ'ব আগৰটো সিহঁতি একেই কুৱেশ্যন প্ৰতিবিম্বৰ অৱস্থান প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰা চৰি চন কি কি দিয়া আছে আমি দিয়াকেইটা চাই লওঁ ইয়াত মই ইয়াতে লিখি লৈছোঁ কিন্তু এইখিনি মই মুচি দিম দেই নেক্সট ইয়াত আমাক কি দিয়া হৈছে ভাজৰ বিহেটো তাৰমানে আৰটো দিয়া হৈ আছে ত্ৰিছ চেণ্টিমিটাৰ পিটিটিভ হ'ব নেগেটিভ হ'ব যিহেতু উত্তৰ দাপন বুলি কৈছে সেইটো চাইডে থাকিব নহয় জানো সেইটো চাইডে থাকিব এনেকুৱা দাপন এখনৰ সেইটো চাইডে থাকিব গতিকে চিনৰ নিয়মবিলাক যদি নাজানা ভালকৈ চাই ল'ব মই আগৰ ভিতৰত দিয়া হৈ আছে এতিয়াও কৈছোঁ সেইটো পাই যাবা তোমালোকে ডেছক্ৰিশ্যনত সেইটো চাই লৈ এইবিলাক অংকবিলাক চাবা গতিকে পজিটিভ হ'ব আৰৰ ভিডিলটো গতিকে এফ ইকুৱেলটো আৰটো দিয়া থাকিলে এফটো লগতে উলিয়াই লয় এফ ইজিকেল কি বুলি জানো আমি আৰ বাই টু বুলি জানো তাৰমানে আৰৰ আধাটো কি হয় এফ হয় ঠিক আছে মই যদি আৰক আধা কৰোঁ থাৰ্টি প্লাছ থাৰ্টি বাই টু এইটো এইটো কৰিলোঁ পোন্ধৰ বা প্লাছৰ ফিফটিন চেণ্টিমিটাৰ প্লাছডাল দিছোঁ জাষ্ট মই চিনটো হেৰি বুজাবৰ কাৰণে দেই এনেই প্লাছ নিদিলোঁ চলে প্লাছডাল দিছোঁ মই দিশটো বুজাব কাৰণে নে সেইটো চাইডে আছে সেইটো বুজাবৰ কাৰণে ঠিক আছে আৰু ইউটো সদায় কি হয় ইউটো মই কৈছোঁ সদায় নিগেটিভ হ'ব কাৰণ সন্মুখত ৰখা হয় দাপোনখন যেনেকৈ নাথাকক এনেকৈ থাকক এনেকৈ থাকক সদায় সন্মুখত এইটো চাইডে ৰখা হয় গতিকে ইউটো সদায় নিগেটিভত ৰখা হয় মাইনাছ টুৱেণ্টি চেণ্টিমিটাৰ হ'ব আৰু এইচটো কিমান দিয়া হৈ আছে ফাইভ চেণ্টিমিটাৰ ঠিক আছে এইচটো পাঁচ চেণ্টিমিটাৰ দিয়া হৈছে আমাক কি উলিয়াব দিছে আমাক প্ৰতিবিম্বৰ অৱস্থান তাৰমানে ভিটো উলিয়াব লাগিব প্ৰতিবিম্বটো কোনখিনিত থাকিব আৰু আমাৰ প্ৰতিবিম্বৰ প্ৰকৃতি ভি ওলালে আমি প্ৰকৃতিটো গম পাম সদ হয়নে অসদ হয় প্ৰকৃতি সেইটো সোধে সদ হয়নে ঔষধ হয় আৰু আকাৰটো যিহেতু আমাক এইটছ দিয়া হৈ আছে গতিকে আমি এইথছ টেষ্টটো উলিয়াব লাগিব যদি আমাৰ এইটছটো দিয়া হৈ নাথাকিলেহেঁতেন আমি এম উলিয়ালোহেঁতেন ঠিক আছে গতিকে এইখিনি মই মুচি দিছোঁ চোৱাচোন দাদাকেইটা এইকেইটাই আছিলে দাদাকেইটা এইকেইটাই আছিলে আমাৰ যিকেইটা তথ্য দিয়া হৈছিলে এইকেইটাই আছিলে গতিকে আমি জানো যে আমি কি কৰিব লাগিব যিহেতু দাপোনৰ অংক গতিকে আমি দাপোনৰ সূত্ৰৰ পৰা কৰিব লাগিব আমি দাপোনৰ সত্ৰটো কি বুলি জানো ওৱান বাই এফ ইকুৱেল ওৱান বাই ইউ প্লাছ ওৱান বাই হি অ'কে ওৱান বাই এফৰ জেগা ওৱানৰ জেগাত ওৱান এফৰ মানটো কিমান আছে পোন্ধৰ গতিকে পোন্ধৰ মই প্লাছডাল ইয়াত নাপাতোঁ আৰু তাতে পাতি লৈছোঁ যিহেতু ইয়াত নাপাতো মই ওৱানৰ জেগাত ওৱান ইউৰ মানটো কিমান আছে মাইনাছ টুৱেণ্টি গতিকে মাইনাছ টুৱেণ্টি প্লাছডাল নাপাতিলেও প্লাছ বুজাই দেই তাত দিশ বুজাব কাৰণে মই প্লাছডাল পাতি লৈছোঁ ইয়াত নাপাতিলেও চলিব প্লাছ ভি মান কিমান হ'ব ভি ভি মান নাই গতিকে ভিমান ভিয়ে থাকিব ঠিক আছে গতিকে এই সংখ্যাটোৱে সংখ্যাটো মাতি থাকিব ন তই তাত কি কৰি আছ তই এইপিনে গতিকে সি গুচি আহিব ওৱান চৰি এইপিনে পাতি দিছোঁ হ'ব এইপিনে পাতি লৈছ বাৰু ওৱান দেখা পাবনে ঠিক আছে ওৱান বাই কিমান হ'ব ফিফটিন থাকিব এইটো মাইনাছত আছে নহয় এপিনে আহিলে প্লাছত ওৱান বাই টুৱেণ্টি তই মাইনাছডাল ইয়াত থাকে ইয়াত থাকে এই কথা গতিকে আমি প্লাছত আহিলে ওৱান বাই ভি অ'কে কেঁচুৱা মানে কি হ'ল মই ভিটোক এইপিনে পাতোঁ ফ্লিপ কৰি জাষ্ট উল্টাই পেলাই পাতোঁ ওৱান বাই ভি জেগাত ওৱান বাই ভি থাকিব এইফিনি কি থাকিব ওৱান বাই ফটিন প্লাছ ওৱান বাই টুৱেণ্টি ইয়াৰ এলচিয়েম লওঁ মই লখাও কিমান আহিব পোন্ধৰ আৰু বিছৰ মুখতে কৰিব পাৰিবানে জাষ্ট কিহে গৈছে দুইটাকৈ পাছে গৈ আছে ন পাছে এক কৰিলে তিনিবা পাছে এক কৰিলে চাৰিবা চাৰি তিনি বাৰ বাৰ পাঁচ বাৰ ষাঠি লখাও ষাঠি আহিব ঠিক আছে নহ'লে কৰি চাব পাৰা আৰু পোন্ধৰ আৰু বিছৰ পাছে যাব পাঁচ তিনি পোন্ধৰ পাঁচ চাৰি বিছ আৰু নাযায় আৰু সিহঁতৰ তাত গতিকে গোটেইকেইটা পূৰণ কৰি পেলাই চোৱা ষাঠি পাবা তিনি চাৰিগুণ বাৰ পাঁচবাৰ ষাঠি অ'কে গতিকে এতিয়া কি কৰিব সেই আৰু মিটিং পাতিবিলাক ষাঠি হ'ল হয়নে পোন্ধৰৰে কি কৰি দিয়ে ঘৰণ কৰি দিয়ে কাৰণ কি একে কেংগেঙাই থাকিব নহয় হয়নে নহয় গতিকে কি কৰে পোন্ধৰ এক কাটি দিয়া পোন্ধৰ কাটিলে কিমান টাইম চাব পোন্ধৰ কিমান হ'ব চাৰি পোন্ধৰং ষাঠি হয়নে চাৰি পোন্ধৰ কিমান হ'ব ষাঠি সেই চাৰিটো কাক দি দিব একক দিব চাৰি এগুণ চাৰি প্লাছত যোগাল প্লাছ বিছে ষাঠিক কাঢ়িলে কিমান তিনিবাৰ সেই তিনিটো কাক দি দিব ওপৰক তিনি এগুণ তিনি গতিকে ওৱান বাই ভি যোগাল কিমান ল'বগৈ ছেভেন বাই ছিক্সটি কেইটা কুটিটো নাযায় গোটেই কি কৰি দিয়া দুবো চাইড লুটিয়াই দিয়া ৰেচিপাকেল কৰি দিয়ে তাৰমানে ইয়াত ভি হৈ যাব ওপৰত ষাঠিটো ওপৰলৈ যাব সাতটো তললৈ আহিব আৰু ভি মানটো যদি ইয়াত পইণ্টত লৈ যোৱা কিমান হ'ব সাত আঠ গুণ ছাপন্ন দশমিক দিয়া হৰণ কৰিছোঁ তাৰমানে মই মুখতে শৰণ কৰিছোঁ যদি নাজানা এনেকৈ কৰি চাবা ষাঠি সাত আঠ ফিফটি ছিক্স কিমান নামিব দহৰ পৰা এইটো চাৰি হ'ব দশমিকটো চল্লিছ হ'ল সাত পাঁচ পঁয়ত্ৰিছ হ'ব এক নামিলে দশমিকৰ কাৰণে শূন্য সাত এক সাত সাত একোণ সাত তিনি এনেকৈ গৈ থাকিব আৰু ফাইভ ওৱান এনেকৈ গৈ থাকিব গতিকে মোৰ দুটা হেৰিলৈকে লাগে ইমান চেণ্টিমিটাৰ ঠিক আছে যদি পইণ্টত নিনিয়ে সেই ফ্ৰেকশ্যনত ৰাখিলেও হ'ব দেই পৰীক্ষাত যদি পইণ্টত নিদিয়ে এইকুণে ফ্ৰেকশ্যন ৰাখিলেই হ'ল গতিকে আমি প্ৰতিবিম্বৰ অৱস্থানটো পাই গ'লোঁ প্ৰতিবিম্বৰ বিম্বৰ অৱস্থান ত' যিহেতু প্লাছত ওলাইছে গতিকে ডাপোনৰ পিছফালে মই প্লাছ পিছফালে বুলি নিলেখি চিনডাল দি দিলেই বুজি পাম এইট পইণ্ট ফাইভ ওৱান চেণ্টিমিটাৰ হ'ব ডাপোৰ প্লাছডাল দি দিলে মানে গম পাম যে সেইটো পিছপেনেই আছে হ'ব আৰু প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব প্ৰকৃতিটো কি হ'বগৈ আমাৰ প্লাছ এইট পইণ্ট প্লাছ এইট পইণ্ট ফাইভ ওৱান দেই এইট পইণ্ট ফাইভ ওৱান লিখি ফ্ৰেকশ্যনটো লিখিব পাৰে সিমান ছেণ্টিমিটাৰ আৰু প্ৰতিবিম্বৰ প্ৰকৃতি যিহেতু প্লাছ আছে প্লাছ শিপিনে থাকিব শিপিনে থাকিলে আমি জানো দে দাপোনৰ ক্ষেত্ৰত যদি দাপোনৰ পিছফালে থাকে তেতিয়াহ'লে সদায় কি হয় ঔষধ হয় আৰু ঔষধ হ'লে আৰু কি হ'ব থিয় সেই হ'বই ঔষধ হ'লে সদায় কি হ'ব থিয় হ'ব তাৰমানে ওপৰলৈ থিয় হৈ থাকিব ঠিক আছে গতিকে আৰু এটা আমাক উলিয়াব দিছে এইচ টেজটো উলিয়াব দিছে গতিকে এইটছ টেজটো আমি উলিয়াই লওঁ এইটছ টেষ্টটো কিহৰ সহায়ত উলিয়াম আমি এইটছ টেজটো উলিয়াই আমি বিবৰ্ধনৰ সহায়ত যিটো বিবৰ্ধনৰ সূত্ৰ আছিলে এম ইজুৱেল আছিলে দুটা সূত্ৰ আছিলে এইটছ টেষ্ট বাই এইচ ইজ ইকুৱেল মাইনাছ ভি বাই ইউ হয়নে এম ইকুৱেল গতিকে মই ঠায়ে ঠায়ে বঢ়াই দিওঁ এইচ টেচৰ মানটো নাছিলে এইটছৰ মান আছিলে আমাক কিমান ফাইভ চেণ্টিমিটাৰ মাইনাছৰ জেগাত মাইনাছ হ'ল ভি মানটো মই কি কৰোঁ এই পইণ্টটো নলওঁ কাৰণ কাটাকুটিবলৈ অসুবিধা হ'ব মই এই ভগ্নাশটো লওঁতে একেই কথা ভি ইউকুৱেল এইটো ভি ৱেল সেইটো একেই কথা গতিকে ছিক্সটি বাই চেভেন হ'ব আৰু ইউ মানটো কিমান আছিলে আমাৰ মাইনাছ আছিলে মাইনাছ কিমান আছিলে ইউ মানটো মাইনাছ আমাৰ আছিলে চৰি টুৱেণ্টি চেণ্টিমিটাৰ ন বিছ চেণ্টিমিটাৰ ৰখা হৈছিলে ইউ মানটো ঠিক আছে এ মাইনাছ এই মাইনাছ কেঞ্চেল যাব এইট ষ্টেজ বাই ফাইভ কি থাকিব সাতটো তলে নামি আহিব ন সাতটো তলৰ সংখ্যা গতিকে টুৱেণ্টি ইন্টু ছেভেন হৈ থাকিব কেনচেল কৰা টুৱেণ্টি এ জিৰ' এ জিৰ'কৈ গ'ল টু এ টু কাটিলোঁ থ্ৰী টাইমছ গতিকে এইটছ টেষ্ট ইজোকেল কি হ'ব ফাইভটোক মই লৈয়ে যাওঁ ফাইভটোক মই সেইপিনে লৈয়ে যাওঁ এইটচ টেষ্ট ইজুকেল ফাইভটো ইপিনে ডিভাইড হৈ আছে ন সিপিনে থ্ৰী ওপৰলৈ যাবগৈ ইণ্টু হ'বগৈ তেতিয়াহ'লে সাত কেঞ্চেলটো নাযায় গতিকে এইটছ টেষ্টটো কিমান হ'বগৈ ওপৰত আমাৰ থাকিব পোন্ধৰ বাই ছেভেন মানে এইটছ টেষ্ট কি হ'বগৈ আমি যদি হৰণ কৰোঁ সাত দুগুণ চৈধ্য ন দশমিক দিলোঁ এক গুচি আহিলে সাত এগুণ সাত দিয়া তিনিলা ত্ৰিছ হ'ল সাত চাৰি আঠাইছ এনেকৈ থাকিবগৈ আৰু ইমান চেণ্টিমিটাৰ ঠিক আছে আৰু পজিটিভ কিহৰ কাৰণে ওলাইছে প্ৰতিবিম্বৰ তাৰমানে আমি প্ৰতিবিম্বৰ আকাৰটো আমি পালোঁগৈ কিমান কিমান চেণ্টিমিটাৰ টু পইণ্ট ওৱান ফ'ৰ চেণ্টিমিটাৰ হ'ল আৰু মানে চিনটো মেনচন কৰা নাই আৰু তাৰমানে প্লাছ দিয়াৰ কাৰণে এই ঠিয় হৈ আছে যিহেতু আমি থিয় বুলি কৈছোঁৱেই গতিকে সেইটো আৰু যদি মাইনাছটো থাকে আমি সেইটো নিলিখোঁ আৰু বুজি পাইছেনে মাইনাছ থাকিলে অ ওলোটা সেইটো কথা বুজাব ইয়াত দিশ বুজাই চিনে দেই ঠিক আছে গতিকে এই কুৱেশ্যনটো থাকে এই কুৱেশ্যনটো হৈ গ'ল আৰু তোমাৰ অলপ কাম দিলোঁ মই পোন্ধৰ নম্বৰ যিটো কুৱেশ্যন আছে অনুশীলনীৰ সেইটো তোমালোকক একে যে হোমৰ্ক হিচাপে দিছোঁ তোমালোকে সেইটো কৰিবা ঘৰত কৰিবা আৰু কৰি পেলাই ক'বা ওলাইছেনে নাই ঠিক আছে এনচাৰটো আছেই পিছপিনে চাই ল'বা ঠিক আছে ঠিক আছে নেক্সট কুৱেশ্যনটো চাওঁ চোৱা অনুশীলনী আৰু এটা কুৱেশ্যন লৈ লৈছোঁ মই বাৰ নম্বৰ কুৱেশ্যনটো বাৰ নম্বৰ কুৱেশ্যনটো কি দিয়া হৈছে পোন্ধৰ চেণ্টিমিটাৰ ফ'কাছ যজ্ঞ আমাৰ ফ'কাছ যজ্ঞটো দিয়া হৈ আছে তাৰমানে এফটো দিয়া হৈ আছে আৰু কি দিছে উত্তল দাপোন গতিকে উত্তৰ দাপোন বুলি কওঁতে গম পালে আৰু এফটো কোনপেনি থাকিব সেইটো চাইডে থাকিব সেইটো চাইড থাকিলে আমি পজিটিভ ল'ম নহয় জানো আৰু ঠিক আছে পূৰা দহ চেণ্টিমিটাৰ দৌৰত এটা বস্তু ৰখা হ'ল তাৰমানে এইটো লক্ষ্য বস্তুটো কিমান দহ চেণ্টিমিটাৰ হ'ব সদায় দহ চেণ্টিটিটাৰ সন্মুখত থাকে গতিকে এইটো নিগেটাৰ হ'ব প্ৰতিবি অৱস্থানৰ প্ৰকৃতি নিৰ্ণয় কৰা ভিটো উলিয়াবলৈ দিছে ঠিক আছে আমাৰ দিয়া থকা তথ্যকেইটা কি দিয়া হৈছে ইয়াত এফ টো দিয়া হৈছে এফ ইকুৱেল কিমান ফিফটিন চেণ্টিমিটাৰ আৰু এইটো কি হ'ব প্লাছৰ হ'ব তাৰমানে প্লাছ তিনিডালে কি হৈছে দিশ বজাই তাৰমানে সেই সিটো চাইডে থাকিব দেই এখন উত্তৰ দাপন এখনৰ পৰা দহ চেণ্টিমিটাৰ দৌৰত এটা বস্তু এটা ৰখা হৈছে আমি কি হৈছে ইউটো সদায় নিগেটিভত মাইনাছ টেন চেণ্টিমিটাৰ ঠিক আছে তেতিয়াহ'লে আমাক কি কৈছে ৰখা হৈছে প্ৰতিবিম্বৰ অৱস্থান আৰু প্ৰকৃতি তাৰমানে ভিটো উলিয়াব পাৰিলে আমি প্ৰতিবিম্বৰ অৱস্থানটো ওলাব আৰু ভিটো আমি প্লাছ নে মাইনাছ সেইটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই তাৰ প্ৰকৃতিটো আমি পাই যাম ঠিক আছে গতিকে আমি কৰোঁ আমি জানো যে কাম এটা কৰোঁ মই এইখিনি মুচি লওঁ এইটো আছে গতিকে আমি জানো যে আমি কি জানো আমি জানো যে যিটো দাপোনৰ ফৰ্মুলা যিহেতু দাপোনৰ অংক গতিকে দাপোনৰ সূত্ৰটো মতে কৰিব লাগিব ওৱান বাই ফিজিকেল ওৱান বাই ইউ প্লাছ ওৱান বাই ভি অ'কে মই বঢ়াই যাওঁ ওৱানৰ জেগাত ওৱান এ ফৰ মান আছে প্লাছ ফিফটিন প্লাছডাল নাপাতোঁ ইকুৱেলৰ জেগাত ইকুৱেল ওৱান জেগাত আছে ওৱান ইউ মান আছে মাইনাছ টেন প্লাছ ওৱানৰ জেগাত ওৱান ভি মান আছে ভি গতিকে সংখ্যা সংখ্যাক মানি থাকিব ন আইজাতহালে ওৱান বাই ফিফটিন এইটো মাইনাছত আছে ন এইটো এইপিনে আহিলে প্লাছত ওৱান বাই টেন ইকুৱেল ওৱান বাই ভি ঠিক আছে এইটোকে মই ফ্লিপ কৰি পাতোঁ আৰু তাৰমানে লোলি দিয়াই পাতোঁ ওৱান বাই ভিটো এইপিনে পাতোঁ সংখ্যাকেইটা সেইপিনে পাতোঁ ওৱান বাই ফিফটিন প্লাছ ওৱান বাই টেন হ'ব গতিকে সেই আৰু যুগ আকৌ ভগ্নাংশৰ যুগযোগ লখাগো ল'ব লাগিব নহয় জানো ওৱান বাই ফিফটিন প্লাছ ওৱান বাই টেন দেই ওৱান বাই টেন আৰু আমাৰ ফিফটিনৰ কি ল'ব লাগিব লখাগো ল'ব লাগিব কিহে যাব মুখতে কৰিব পাৰিবা নে পাছে গৈ আছে ন পাছে কাটিলে এক দুবা পাছে কাটিলে চৰি পাছে কাটিলে এক তিনিবা পাছে কাটিলে এক দুবা তিনি দুগুণ ছয় ছয় পাঁচ ত্ৰিছ তাৰমানে লখাও কিমান আহিব ত্ৰিছ ঠিক আছে সেই একেই আৰু ইহঁতক এটা মিলি ত্ৰিছ হ'ল তেতিয়া পোন্ধৰ এক কাটি দিব ন পোন্ধৰ কাটিলে এক ত্ৰিছত কাটিলে কিমান পোন্ধৰ দুগুণ ত্ৰিছ সেই দুইটোক কাক দি দিব একটো দুই এগুণ দুই প্লাছ দহে এক কাটিলে কিমান দহ তিনিগুণ ত্ৰিছ সেই তিনিটো কাক দি দিব ওপৰৰ একটোত তিনি এগুণ কিমান হ'ব তিনি গ'ল ওৱান বাই ভি য'ত ওপৰত দি দিলে কিমান থাকিব পাঁচ তলত থাকিব ত্ৰিছ পাঁচেতো আমাৰ ত্ৰিছক কটা গৈ আছে পাঁচ ত্ৰিছক কটা গ'ল পাঁচ এগুণ পাঁচ পাঁচ ছয়গুণ ত্ৰিছ তেতিয়া বুট চাইড লুটিয়াই দিয়া ৰেচিপি মোক ভি লাগে ওৱান বাই ভি নালাগে ন মই লুটিয়াই দিলোঁ এইপিনে ভি হ'ল এইপিনে কি হ'ব ছিক্স হ'ল তলত ওৱানটো নাপাতে তাৰমানে আমি ভি মানটো পাই গ'লোঁ এতিয়া প্ৰতিবিম্বৰ অৱস্থান প্ৰতিবিম্বৰ অৱস্থান কিমান হ'ব প্ৰতিবিম্বৰ অৱস্থান প্লাছ ছিক্স প্লাছ বুলি দিলে গম পামেই আৰু দাপোনৰ পিছফালে গতিকে প্ৰতিবিম্বৰ আমাক কি হ'ব প্ৰকৃতিটো ওলাই যাব প্ৰতিবিম্বৰ প্ৰকৃতি আৰু জানা দাপোনৰ পিছফালে হ'লে সদায় কি হয় অসৎ হয় আৰু অসধ হ'লে কি হ'ব অসৎ আৰু ওলোটা ঠিকে আছে ঔষধ আৰু ওলোটা এইকেইটাই আমাক উলিয়াব দিছিলে গতিকে আমাৰ হৈ গ'ল ঠিক আছে দাপোনৰ আৰু কিছুমান অংক আছে যিবিলাক আমাৰ মেট্ৰিকত পৰীক্ষাত আহিছে সেইবিলাকো কৰা হৈ আছে সেইটো আগৰ আমাৰ মই কৰাইছোঁ গতিকে সেইখিনিও চাবা সেইখিনি তোমালোকে আইবেটনত পাই যাবা বা ডেছক্ৰিপশ্যনত চাবা সেই লিংককেইটা চেক কৰি চাবা তাত পাই যাবা গতিকে আজি এই অংকতে সামৰিলোঁ নেক্সট আমি প্ৰতিসৰণ পঢ়িম প্ৰতিসৰণৰ বিষয়ে অকণমান পঢ়ি আহিবা নেক্সট ক্লাছটো প্ৰতিসৰণৰ ওপৰত হ'ব ঠিক আছে থেংক ইউ